নমস্কার, মই আৰু এটা ভিডিঅ'লৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে আছে। আৰু আজি ছানডে, সেইকাৰণে ঘৰতে আছোঁ। আৰু পুৰা ছানডে, মানে ছানডে বুলি কোৱাৰ লগে লগে স্কুল যোৱা মানুহবিলাকৰ মানে কি হয়, ছানডে দিনা বহুত কাম ওলাই যায়, কাপোৰ ধোৱা বিশেষকৈ। এতিয়া 12টামান বাজি গৈছে আৰু তাকে মই বোলো আজি ব্লগটো আৰম্ভ কৰোঁ। আপোনালোকক এটা মানে কথা সুধিব লগা আছিলে। মানে মই এই আচলতে চেনেলটো খোলাৰ উদ্দেশ্যটো মোৰ মেইনকৈ আছিলে, মই ইউটিউবত ডান্স কভাৰ বেছিকৈ বনাম বুলি ভাবিছিলোঁ। আৰু এতিয়া মোৰ মানে প্ৰব্লেমটো হ'ল কি, মই ডান্স কভাৰটো আপলোড কৰোঁতে মানে মোৰ ক্লেইম আহি গৈছে আৰু মই জনা নাই মানে আপলোড কৰা আচলতে প্ৰচেছটো কি, কেনেকৈ লাইচেঞ্চৰ কথাটো কেনেকৈ কি হয় মানে গানৰ, সেইটো কথা বুজি পোৱা নাই। মানে ক্লেইম আহি যায় যে ডাইৰেক্ট, তো মোক কোনোবাই যদি জানে প্লিজ সেইটো জনাব। আৰু মই সেইটো মানে চাইছোঁ ইউটিউবাৰবিলাকৰ এনেকৈ বনাই থোৱা ভিডিঅ'বিলাক চাইছোঁ, কিন্তু মই পৰা নাই কৰিবলৈ। তাকে সেইটো অকণমান সমস্যা হৈ আছে, যাৰ কাৰণে মই পিছত এতিয়া ইউটিউব ডান্স কভাৰবিলাক মই মানে দিবৰ কাৰণে অকণমান ভয় হৈছে। আৰু সেইকাৰণে এটাত অলৰেডি যোনটো প্ৰথমটো মই আপলোড কৰিছিলোঁ সেইটোত ক্লেইম আহি আছে, গতিকে মই সেইকাৰণে আৰু এটা আকৌ দিওঁ, আকৌ ক্লেইম আহি যাওক। তো সেইটোৱে যদিও এফেক্ট নকৰে চেনেলটোত, তথাপিতো মানে এটা ডাউট থাকি যায়তো, ভাল নালাগে যিহেতু নতুন চেনেল মোৰ এইটো। গতিকে আপোনালোকে যদি পাৰে মোক হেল্প কৰিব। মই এতিয়া বৰ্তাহঁতৰ ঘৰত কাপোৰ মেলি থৈছিলোঁ, ধুই পেলাই কাপোৰখিনি তাত মেলি থৈছিলোঁ। মানে ধুনীয়াকৈ তাত ৰ'দটো পৰি থাকে আৰু সোনকালে শুকায়। এতিয়া মই চাই আহোঁ শুকালে নে নাই। বৰ্তাহঁতৰ ঘৰৰ ফ্ৰণ্টত ইমান ধুনীয়াকৈ ফুল এজোপা আছে নহয়, মই এইজোপা মই বেক কেমেৰা কৰি দেখাইছোঁ, ইমান ধুনীয়া লাগিছে। ঘৰটোৰ সৌন্দৰ্যটো একদম বঢ়াই দিছে পুৰা আল্টিমেট। আৰু এই আমাৰ কাপোৰ মেলি থৈছে তাত, আৰু বাকী আছে ঠাণ্ডা দিনত যে ৰ'দটো ইমান টানকৈ দিয়ে নহয়, একদম পুৰা ধৰি গৈছে মানে। আৰু আজি পুৰা ভাল হৈছিলে একদম, যিকোনো শ্বুট কৰিবৰ কাৰণে ডান্সৰ কিবা কিবি। আমাৰ পিছফালে বাৰীত কৰ্দৈ এজোপা আছে আৰু ধুনীয়াকৈ লাগি আছে। মই আজিয়ে ভাবিছিলোঁ যে আচাৰৰ কাৰণে কৰ্দৈ অলপ পাৰিম, কিন্তু কাম কৰি মেলি ভাগৰ লাগিলে। লাগি আছে ধুনীয়াকৈ, এইয়া কৰ্দৈ লাগি আছে পুৰা ধুনীয়াকৈ। এইখিনি পাৰি পেলাই আচাৰৰ কাৰণে শুকুৱাই মেলি বনাব পৰা হ'ব। মই দেখাওঁ আপোনালোকক যেতিয়া মই এইখিনি পাৰি মেলি বনাম। আৰু এবিধ আছে মিঠা, এইটো কিন্তু টেঙা, বহুত টেঙা। মানে মই টেঙা খাই বহুত ভাল পাওঁ, কিন্তু এইটো টেঙা যে এনেকুৱা আল্টিমেট টেঙা, মানে এইখিনি চ একদম এথোপা হৈ আছে টেঙা যে, সেইকাৰণে ঠিকছে লাগিছে। মিঠা হোৱা হ'লে ইমান নালাগিলেহেঁতেন। আৰু এইজোপা জোপা কমল লাগে, কিন্তু কমল এজোপা ইমান নালাগেই মানে। অঁ এবাৰ লাগিছে, লাগিছে ভালেমানকেইটা লাগিছে, আনকালে লাগে কিন্তু নৰয়গৈ মানে, সৰি যায়। আজি স্কুল নাই, কি কৰিছা হা, কি কৰি আছা, কি কৰি আছা, অকল পানী খোপা খাই আছা যে? ভাল পানী ওলাল নে বেয়া পানী? ভাল পানী, ভাল পানী। মানে দেওবাৰ দিনটো এনেকুৱা ব'ৰ লাগে নহয়, ঘৰত থাকি একদম আমনি লাগি যায়গৈ। আজিকালিতো বাৰু গুচি যায় সোনকালে। আহা এইপিনে আহা, ঠাণ্ডা দিনত দিনটো ছুটি যে, এইফালে আহা। মই এই আমাৰ বৰ্তাহঁতৰ ভণ্টি আহিছে, তাইৰ ওচৰৰ পৰা গৈ আহোঁ। এজনী ভণ্টি আহিলা, তোক তহঁতৰ ভণ্টি নি। আৰু ছানডে আমাৰ এইফালে বহুত গাড়ী অহা যোৱা কৰে, মানে আমাৰ সিফালে গৈ পেলাই এনেকৈ পাক এটা ঘূৰি পেলাই এখন বজাৰ পায়, আৰু বজাৰখন উফ গম পাইছোঁ। এই দামী গাড়ীবিলাকে বেছিকৈ পেট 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 মাৰে নেকি বাৰু হৰ্ণটো? আৰু ক'লৈ গৈ আছোঁ আমি, ৰ'দো দিছে এয়া য'তে ত'তে। আজি ৰ'দ মানে ৰ'দ চাই চাই মানুহে কাপোৰ মেলি থৈছে পুৰা। আজি দেখিছা ধুনীয়া লাগিছে, ফটো চটো মাৰিবি নি? ফটো মাৰিব, ফটো মাৰি লওঁ এতিয়া আমি অকণমান, ফটো চটো মাৰি লওঁ।
তো ফটো মারি পালে মানে আমার বরতাহাটা যে ফুলজোপা দেখাইছিল ইমান ধুনিয়া হয়ে আছে না তাতে তাতে আমার অঙ্গে বহুত ধুনিয়া ফটো আহিব আর মই ফটোখিনিও মই দেখাই দিম বাৰু কেনেকা আহিছে মোৰ মোবাইলত ভাল আহে কেনেকা আহে ফটো ভাল আহে ভাল আহে গুলি আহে একদম গুলি এয়া এতিয়া ফুলজোপা সব পালোহি বহুত ধুনীয়া মই এতিয়া ফটো চটো অলপ মাৰি দিম ধুনীয়াকে ফটো মাৰি লওঁ এতিয়া অলপ এজনী আমাৰ বৰমা দেই আৰু প্ৰসাদ এয়া প্ৰসাদ ফুলনি থানৰ মোৰ দাঁতে ভাগি যাব মাজে মাজে টান টান বুট কেইটামান আছে মোৰ মানে দাঁত ভাল নহয় মানে মই টান বস্তু চুপাব নোৱাৰোগে তুই এতিয়া আমাৰ জালি ভাই চকু বান্ধা যাব তাৰপিছতে আমি এনেকে থাকিম আৰু সি আমাক চুব লাগিব খেলটো আপোনালোকে খেলে নাই আমি সৰুতে খুব খেলো একদম চকুৱে নেদেখাকে বান এখন হাতত ছটা আঙুলি থাকে নেকি এবাৰ হব টেকেলি ভঙা এতিয়া আমাৰ পুতৌয়ে চকু বান্ধি পেলাই টেকেলি ভাঙিবলৈ আহিব হব তৰ বান্ধি ল'বলৈ দিয়া আকৌ দেখি যাব সবে দেখি যাব মই কৃষ্ণ পোৱালি বুলি কৈছো মই